নুমলিগড় অব্যাহত হাতী মানুহৰ সংঘাত পুৰা বাংলাত নিশা ঘৰৰ পদূলি জেউৰা ভাঙি সোমাল হাতীৰ জাক পাৰ্বতীপুৰ গাঁৱত হাতীৰ এটা জাকে প্ৰৱেশ কৰাৰ গৃহস্থৰ মাজত সৃষ্টি হোৱা আতংকৰ পিছত হাতীৰ জাকটোৱে ঘৰ বাৰী তহিলং কৰাৰ উপৰিও ধাননি পথাৰ নষ্ট কৰে শালি ধানৰ খেতি প্ৰতিদিনে হাতীৰ উপদ্ৰৱত এইদৰে উজাগৰি নিশা কটাবলগীয়া হৈছে ৰাইজে বনৰীয়া হাতীটো প্ৰতিদিনে এনেকৈ দিনত ৰাতি আহিয়ে থাকে মানে কোনো টাইম টেবুল নাই গধূলিও আহে ৰাতিপুৱা আহে ৰাতিও আহে আজি হয়তো এই গেটৰ মুখৰ পৰাই ঘূৰি গৈছে তেওঁলোকক আমি মিনতি কৰোঁ কিন্তু উপদ্ৰৱ তেওঁলোকৰ ওপৰত নকৰোঁ কাৰণে আমাৰ ওপৰত নকৰে নেকি এইফালে তিতাপৰত ক্ৰমাৎ বৃদ্ধি পাইছে হাতী মানুহৰ সংঘাত অঞ্চলটোত নিশা বনৰীয়া হাতীয়ে ভাঙি লণ্ডা বন্ধ কৰিলে বাসগৃহ অনিষ্ট সাধন কৰিলে বহু শস্য পথাৰ নিশা মৰিয়নিৰ গিবন অভয়াৰণ্যৰ পৰা খাদ্যৰ সন্ধানত ওলাই অহা প্ৰায় 40-45টা বন্য হাতীৰ এই জাকটোৱে তিতাপৰ নগৰৰ দাঁতি কাষৰীয় অঞ্চলত চলাই উপদ্ৰৱ হাতী খেতি পথে ব্যৰ্থ হৈ পৰিছে বন বিভাগ আমাৰ ইয়াতে আজি এই বছৰটো 3-4 বাৰমান এতিয়ালৈকে আহিলেই আমাৰ খেতিপথাৰৰ গোটেই ধান চান খাই ধ্বংস কৰিছে ঘৰ দুৱাৰ ভাঙিছে ওচৰৰ মানুহ আমি কোনো এই লেটেকু গাঁৱৰ শুবই পৰা নাই ৰাতি ৰাস্তা কাষত জুই জ্বলাই গোটেই ৰাতি আমি দিন পাৰ কৰিবলগীয়া হৈছে এবাৰ আগতীয়াকৈ আহিছে ধান গজালি মেলাই নাই তাৰ আগতেই আৰু ৰাতি হোৱাৰো অশান্তি হৈ গৈছে প্ৰায় বহুত দিগদাৰ কৰি আছে কণ্টিনিউ ওলাই আছে